নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ টি মিডিয়া বয় ইউটিউব চেনেলটোলৈ। তো বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ, মানে আজি ভিডিঅ'টোত আপোনালোকৰ মাজলৈ কেইযোৰমান মিক্স পাটৰ কাপোৰ লৈ আহিছোঁ। তো আপোনালোকক মই ভিডিঅ'ত দেখুৱাই দিছোঁ, কাপোৰকেইযোৰ আপোনালোকে চাই লওক আৰু শেষত মই কৈ দিম ক'ত কেনেকৈ আপোনালোকে কাপোৰযোৰ অৰ্ডাৰ কৰিব লাগে, মানে কেনেকৈ পাব আপোনালোকে শেষত কৈ দি আছোঁ। প্ৰথমতে আপুনি কাপোৰকেইযোৰ চাই লওক। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এই কাপোৰযোৰ ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে দেখি আছে আমাৰ স্ক্ৰীণত হোৱাটছআপ নম্বৰ আহি আছে, তো তাত আপোনালোকে কানেক্ট কৰিব পাৰে। চ' কাপোৰযোৰৰ প্ৰাইচটো হ'ব কম দামতে দিম আমি, আপোনালোকে 2200 টকাত এই কেইযোৰ কাপোৰ আপোনালোকে পাই যাব। গতিকে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব, আপোনালোকে গুগল পে', ফোনপে' যেনেকৈ পাৰে অনলাইন পে'মেণ্ট কৰিব লাগিব আৰু এসপ্তাহৰ ভিতৰত আপোনালোকৰ কাপোৰযোৰ পাই যাব। এসপ্তাহৰ ভিতৰত, মিনিমাম এসপ্তাহৰ ভিতৰত পাই যাব আৰু কাপোৰযোৰ আপোনালোকে। তো যদি আপোনালোকক কাপোৰকেইযোৰ ল'বলৈ মানে ইচ্ছা আছে, তো ভাল লাগিছে কাপোৰকেইযোৰ, তেনেহ'লে স্ক্ৰীণত থকা হোৱাটছআপ নম্বৰটোত আমাক কানেক্ট কৰিব পাৰে। তো আজি ভিডিঅ'টো এইখিনি আছিল। তো ভিডিঅ'টো যদি চাই ভাল পালে, কাপোৰকেইযোৰ যদি চাই ভাল পালে, তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব। তো ধন্যবাদ।